वेलकम बैक मोर এটা নতুন এটা ভিডিওলৈ আপোনাক স্বাগতম জনাইছোঁ। যেহেতু মই কেদাৰনাথ যাম সেইটো কাৰণে এটা কেম্পিং কৰিবৰ কাৰণে টেণ্ট কেম্প এটা অৰ্ডাৰ দিলোঁ ফ্লিপকাৰ্টৰ পৰা। আজি আহি গৈছে। এই আপোনালোকৰ মাজত আনবক্সিং কৰিছোঁ। এইটো টেণ্ট কেম্প 1050 টকা লৈছিল। এতিয়া আমি এইটো ফিটিং কৰিম আপোনালোকৰ আগত। এপিনে আহি যা আৰু ফিটিং কৰিব আপোনালোকক কেনেকৈ কৰে। এক্সট্ৰাল দিছে ষ্টিক এডাল লগাওঁ আমি এপাতকৈ ফিটিং কৰিছোঁ। কেম্পিং কৰিম ফিটিং কৰি আছোঁ। ফিটিং হ'ব এতিয়া ফাইনেলি। তাত লগা দুজনৰ কাৰণে লৈছিলোঁ টেণ্ট কেম্পটো, দুইজনীয়া লগা কেম্পিংটো ফিটিং হৈছে। আৰু লগাই দেখো তাত ফাইনেলি কেম্পটো ফিটিং হৈ গ'ল। এতিয়া আমি অলপ প্ৰেক্টিছ কৰোঁ।